নমস্কাৰ ৰাইজ, মিঠৰাজ বৰাৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আহিছোঁ আজি অসম সাহিত্য সভাৰ 76 সংখ্যক অধিৱেশন নাইনপুৰত হৈছে, যি আমাৰ বিকুৰীয়া ওচৰতে। তাৰ আজি সাংস্কৃতিক শোভাযাত্ৰা আছে আৰু শোভাযাত্ৰাৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ৰবলক ভিডিঅ'টো আৰম্ভ কৰি পেলাওঁ। বুলেট লৈ আহিছে বালি আৰু সুগ্ৰীৱ, ক'ৰপৰা আহিছে সুদূৰ সেই ঠাকুৰ, এয়া সুদূৰ ঢলপুৰৰ পৰা আহিছে, বাইক চলাই আহিছে বালি আৰু সুগ্ৰীৱ, ড্ৰেছ পিন্ধি এনেকৈ আহিছে। আপোনাৰ বয়স হৈছে 64, আৰু এখেতৰ 68 67, ভাল লাগিছে। অভিনেত্ৰী মৃদুলা বৰুৱা বাইদেৱে সাংস্কৃতিক শোভাযাত্ৰাৰ উদ্বোধনী কৰিলে। এতিয়া আৰম্ভ হ'ব সাংস্কৃতিক শোভাযাত্ৰা। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। যদিও এইটো মোৰ আৰ্টৰ চেনেল, এনেকুৱাবিলাক ভিডিঅ' দিব নালাগে, কিন্তু সেইবিলাকো একো আৰ্ট, একো একোটা আৰ্ট নহয় জানো, যিবিলাক ধুনীয়া ধুনীয়াকৈ সজাই মেলি আহিছে, সকলোৱে কিমান কষ্ট কৰি বনাইছে, গতিকে সকলোৰে অলপ অলপ দেখাবলৈ চেষ্টা কৰিলোঁ যিমানখিনি পাৰোঁ। আৰু মানুহ ইমানেই ভিৰ, ভিডিঅ' চিডিঅ' কৰিবলৈ অলপ অসুবিধা হ'ল, আৰু বাইক চলাই গৈছিলোঁ, বাইকখন লৈ আকৌ তালৈ যাব লগা হ'ল। আৰু আপোনালোকে ইতিমধ্যে গম পাইছে, আমাৰ শ্ৰদ্ধাৰ, আমাৰ মৰমৰ কলিজা এটা, কলিজা এটা এতিয়া আমাৰ মাজত নাই, তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি মই এখন পেইণ্টিং অংকন কৰিছিলোঁ খুব কম সময়ৰ ভিতৰতে, এখন চাই লওক। আৰু যদিও আমাৰ মাজত নাই, তেখেত এনেদৰে হাঁহি আমাৰ হৃদয়ত, সকলোৰে হৃদয়ত এনেকৈ জীয়াই থাকিব, কি ধুনীয়াকৈ হাঁহি থাকে তেখেতে। আৰু মোৰ নতুনকৈ এখন ৱাল পেইণ্টিং কৰি আছোঁ, 4 দিনমান হৈ গ'ল, এতিয়ালৈকে কমপ্লিট হোৱাই নাই, আৰু আজি কমপ্লিট কৰিমগৈ বুলি ভাবিছোঁ, কালি আঁকিব নোৱাৰিলোঁ, গতিকে তাৰ ভিডিঅ' আহি আছে অতি সোনকালে আপোনালোকৰ মাজত। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'বিলাক চাই কেনেকুৱা পায় কমেণ্টত জনাব, সেয়াই আৰু, ধন্যবাদ।